আজি 403 সংখ্যক বীৰ লাচিত দিৱস অসমীয়াৰ সাহস শৌৰ্য বীৰ্যৰ প্ৰতীক বীৰ লাচিত বৰফুকনক ৰাজ্যজুৰি আজি সোঁৱৰণ কৰা হৈছে মোগলক ভেটিবলৈ লাচিতে দেখুওৱা পৰাক্ৰমক আজি সোঁৱৰণ অসমীয়াৰ ৰাজ্যৰ বিভিন্ন প্ৰান্তত বীৰ লাচিত বৰফুকনৰ স্মৃতিত বিভিন্ন অনুষ্ঠানৰ আয়োজন কৰা হৈছে গুৱাহাটীৰ লাচিত ঘাটত স্মৰণ কৰা হ'ব শৰাইঘাট ৰণৰ মহানায়ক বীৰ লাচিত বৰফুকনক আজি ৰাজ্যজুৰি স্মৰণ কৰা হৈছে বীৰ লাচিত বৰফুকনক আৰু ইয়াৰ দৃশ্য দেখুৱাইছো ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালকৈ শিৱসাগৰ ইয়াৰ দৃশ্য দেখুৱাইছো শিৱসাগৰত অসমীয়াৰ বীৰ সেনানায়কজনক ইতিমধ্যে স্মৰণ কৰা হৈছে যেহেতু অসমৰ ইতিহাসত জিলিকি থকা বীৰ যোদ্ধাসকলৰ ভিতৰত অন্যতম বীৰ লাচিত বৰফুকন তেওঁ বীৰত্ব আৰু শৰাইঘাট যুদ্ধত অসমীয়া সেনাই বিজয়ৰ স্মৃতিত প্ৰতি বছৰে 14 নৱেম্বৰৰ দিনটোতে ৰাজ্যজুৰি লাচিত দিৱস ইতিমধ্যে উদযাপন কৰা হৈছে শিৱসাগৰৰ ইয়াৰ পৰিৱেশ দেখুৱাইছো শিৱসাগৰত এনেদৰে বীৰ যোদ্ধাজনক সোঁৱৰণ কৰি অনুষ্ঠান আয়োজন কৰিছে শিৱসাগৰবাসীয়ে আজি আমি প্ৰতি বছৰে লাচিত দিৱস আমি ইয়ালৈ আহোঁ আৰু আজিও আহিছোঁ গুৰুজনক শ্ৰদ্ধা কৰিবৰ কাৰণে আমি ইয়াতে আহি পেলাই এতিয়া মিটিং হ'ব এতিয়া আমি প্ৰতি বছৰে থাকোঁ আৰু প্ৰতি বছৰ লাচিত বৰফুকনৰ তেখেতৰ গুৰুজনক আমি শ্ৰদ্ধা কৰোঁ কি ক'ম আৰু তেখেতৰ এটা মই কবিতা সৈয়দ আব্দুল মালিক চাহেবে ৰচনা কৰা অকণমান গাই দিব পাৰোঁ এইখন সম্প্ৰীতিৰ ভূমি অসম দেশ প্ৰকৃতিৰ মনোমোহা কি যে সমাৱেশ পৃথিৱীৰ কতো নাই এনে পৰিৱেশ পৃথিৱীৰ কতো নাই এনে পৰিৱেশ আমি অসমৰ মাটিকে সাবুতি ললো আমি অসমীৰ আইকে আই বুলিলো আমি অসমৰ গাভৰুকে লখিমী সজালো আমি অসমৰ মাটিকে চিৰ অসমীয়া হলো মহাবীৰ লাচিত বৰফুকনৰ জন্ম জয়ন্তী আৰু এই জন্ম জয়ন্তীটো আমি 2001 চনৰ পৰাই ৰংপুৰ প্ৰাচীন কীৰ্তিচিহ্ন সংৰক্ষণ সমিতিয়ে ইয়াত অনুষ্ঠিত কৰি আহিছোঁ আৰু এছ.কে. সিনহা ডাঙৰীয়াই এতিয়া গৱৰ্ণৰ আছিলে তেখেতে আমাক এই প্ৰতিমূৰ্তিটো স্থাপন কৰি থৈ গৈছিলে প্ৰমোদগৈ দিনতে আমি তেতিয়াৰ পৰাই আচলতে লাচিত দিৱসটো পালন কৰি আহিছোঁ লাচিত দিৱস আমি কিয় পালন কৰোঁ ইয়াৰ কাৰণটো হৈছে যে লাচিত বৰফুকনৰ যিটো শৌৰ্যবীৰ্য লাচিত বৰফুকনৰ যিটো বুদ্ধিমত্তা লাচিত বৰফুকনৰ যিটো যুদ্ধ কৌশল লাচিত বৰফুকনৰ যিটো দেশপ্ৰেম লাচিত বৰফুকনৰ যিটো উদ্যম এইবিলাকৰ কাৰণে আমাক জাতিটোক এটা প্ৰাণ দিয়ে এইকাৰণে বহুতে কয় যে কোনে কয় লাচিত নাই হাজাৰ লাচিত আগুৱাই এতিয়াও আমি জাতিটো যেতিয়া অস্তিত্ব বিপদাপন্ন আসাম টক্স আপোচবিহীন অসম কণ্ঠ